মর্ফিনখিনি ক'ৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল? আমাৰ আজি এটা কাৰ্বি আংলং জিলাৰ মাননীয় এছ পি ছাৰ আৰু মাননীয় এছ ডি পি অ' ছাৰৰ এটা গোপনীয় সংবাদ আছিলে আৰু এই গোপনীয় সংবাদ মৰ্মে আমি বিলাই তিনিআলিত এটা নাকা চেট আপ কৰিছিলোঁ। সেই মৰ্মে এখন ডাষ্টাৰ গাড়ী যিখন আমাৰ আগতে আমি সম্ভেদ পাইছিলোঁ, সেই ডাষ্টাৰ গাড়ীখনৰ নম্বৰ হৈছে UP14BV4234। উক্ত গাড়ীখনৰ পৰা আমি চাৰ্জ কৰি পেলাই মৰ্ফিনখিনি আমি উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। কিমানখিনি মৰ্ফিন আপোনালোকে উদ্ধাৰ কৰে? এইখিনি প্ৰায় এপ্ৰক্সিমেট 4 কেজি ওজন হ'ব। ইয়াৰ লগত কেইজনক আটক কৰিবলৈ সক্ষম? আমি ইতিমধ্যে দুজনক এই সন্দৰ্ভত আটক কৰিছোঁ, হেমখোলাং লুংকিম 37 আৰু জাংমিংলাল হাউকিপ এজ 38। এইজন ক'ৰ আছিল? এই দুইজন মণিপুৰৰ আছিলে আৰু আমি অধিক তদন্ত কৰি আছোঁ, এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই তদন্ত। ক'ৰ পৰা ক'লৈকে মানে সৰবৰাহৰ চেষ্টা কৰিছে? এইখিনি ড্ৰাগছখিনি, এইখিনি মৰ্ফিনখিনি আমি অনুসন্ধানত গম পাম, এতিয়ালৈকে গুৱাহাটীলৈ নিম বুলি আমাক কৈ আছে আৰু অধিক তদন্তত সোধা পোছাত গম পোৱা যাব। বজাৰ মূল্য কিমান হ'ব? বজাৰৰ আনুমানিক মূল্য প্ৰায় 1500ৰ ওপৰত হ'ব। বস্তুখিনি মৰ্ফিনখিনি কোনখিনি জেগাত ৰোকাই আনিছিলে গাড়ী? মৰ্ফিনখিনি আপোনাৰ ডাষ্টাৰ গাড়ীখনৰ বেক ছাইডৰ ফেণ্ডাৰত লুকুৱাই আনিছিলে, আমি তাৰ পৰা উদ্ধাৰ কৰিছোঁ। আৰু এটা টোপোলা আপোনাৰ ফ্ৰণ্টৰ ডোৰ পেনেলৰ পৰা আমি